এয়া আকাশবাণী গুৱাহাটী। পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে, নদীদ্বীপ মাজুলীক পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰ হিচাপে গঢ়ি তোলাত গুৰুত্ব দি জিলাখনত ৰাজ্য চৰকাৰে বিভিন্ন অভিলাষী আঁচনি ৰূপায়ণ অব্যাহত ৰাখিছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। অহা বছৰৰ 31 মাৰ্চৰ ভিতৰত অসম চৰকাৰৰ দ্বাৰা ৰাজ্যৰ 1 কোটি জনসংখ্যাক সামৰি ঘৰে ঘৰে খোৱাপানী যোগানৰ লক্ষ্য নিৰ্ধাৰণ। সমগ্ৰ দেশৰ লগতে অসমতো ধৰ্মীয় পৰম্পৰা আৰু উলহ মালহেৰে পালন কৰা মহাশিৱৰাত্ৰি আজিও অব্যাহত। শেহতীয়াভাৱে ভাৰত আৰু বাংলাদেশৰ মাজৰ পাৰস্পৰিক দ্বিপাক্ষিক সম্পৰ্কৰ জৰিয়তে ত্ৰিপুৰা বিশেষভাৱে লাভান্বিত হৈছে বুলি ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱৰ মন্তব্য আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে আজি ওড়িশাত হ'বলগীয়া প্ৰথম খেলো ইণ্ডিয়া বিশ্ববিদ্যালয় ক্ৰীড়া মহোৎসৱৰ শুভাৰম্ভ। এতিয়া শুনক বিতং বাতৰি। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে নদীদ্বীপ মাজুলীক পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ বাবে জিলাখনত বিভিন্ন আঁচনি ৰূপায়ণ কৰা হৈছে। মুখ্যমন্ত্ৰীয়ে কালি মাজুলীৰ গড়মূৰৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত জিলা উন্নয়ন সমন্বয়ৰক্ষী আৰু নিৰীক্ষণ সমিতিৰ এখন পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰি এই কথা প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰীয়ে জিলাখনত ৰূপায়িত হৈ থকা বিভিন্ন বিভাগৰ কাম কাজৰ অগ্ৰগতিৰ বুজ লৈ আৰু বিশেষকৈ গড়কাপ্তানী জলসম্পদ পৰ্যটন আৰু ব্ৰহ্মপুত্ৰ বৰ্ডৰ কাম কাজ বিতং পৰ্যালোচনা চলায়। মুখ্যমন্ত্ৰীগৰাকীয়ে জিলাখনৰ প্ৰতিটো চৰকাৰী বিভাগ আৰু পঞ্চায়ত প্ৰতিনিধিসকলৰ সহযোগত ভৱিষ্যৎ দৰ্শন মাজুলী শীৰ্ষক প্ৰকল্প যুগুত কৰিবলৈ নিৰ্দেশ দিছে। জিলাখনৰ 216খন গাঁৱৰ ৰাইজৰ যাতায়াত ব্যৱস্থা অধিক সুচল কৰাৰ বাবে এক সামগ্ৰিক প্ৰকল্প যুগুতাই পথ আৰু দলং নিৰ্মাণৰ বাবে প্ৰয়োজনীয় আঁচনি চৰকাৰৰ ওচৰত দাখিল কৰিবলৈ মুখ্যমন্ত্ৰীয়ে গড়কাপ্তানী বিভাগক নিৰ্দেশ দিছে। শ্ৰীসোণোৱালে কৈছে যে 2016 চনৰ পৰা 2020 চনৰ ভিতৰত মাজুলীৰ বাটপথ নিৰ্মাণৰ বাবে 350 কোটিৰো অধিক ধন ব্যয় কৰা হৈছে। তেওঁ লগতে জলসম্পদ বিভাগ আৰু ব্ৰহ্মপুত্ৰ বৰ্ডৰ কাম কাজৰ পৰ্যালোচনা কৰি বাৰিষা অহাৰ পূৰ্বেই জিলাখনৰ মথাউৰিবোৰ সবলীকৰণৰ কাম সম্পূৰ্ণ কৰাৰ বাবে জলসম্পদ বিভাগক নিৰ্দেশ দিছে। ইয়াৰ বাবে তেওঁ ব্ৰহ্মপুত্ৰ বৰ্ড আৰু জলসম্পদ বিভাগক সহযোগিতাৰে কাম কৰিবলৈও আহ্বান জনায়। ইফালে মাজুলীক পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ বাবে ৰাজ্যৰ পৰ্যটন বিভাগে ৰূপায়ণ কৰা স্বদেশ দৰ্শন আঁচনিৰ অধীনত হাতত লোৱা আঁচনিসমূহৰ অগ্ৰগতিৰো তেওঁ বুজ লৈছে। তেওঁ দৰিয়াডুবি পাৰ্কটোক ৱাকিং জোন হিচাপে গঢ়ি তুলিবলৈ বিভাগক নিৰ্দেশ দিয়ে। মুখ্যমন্ত্ৰীয়ে কৈছে যে মহাবাহু ব্ৰহ্মপুত্ৰই মাজুলীক বান্ধ খহনীয়াৰ সমস্যাৰ ব্যতিব্যস্ত কৰাৰ সমান্তৰালভাৱে এক উৰ্বৰ ভূমি হিচাপে গঢ় দি আহিছে। চৰকাৰে গ্ৰহণ কৰা বিভিন্ন আঁচনি সুফলস্বৰূপে সম্প্ৰতি মাজুলী বানৰ তাণ্ডৱৰ পৰা বহুখিনি সুৰক্ষিত হৈছে বুলিও তেওঁ কয়। আনহাতে দুদিনীয়া ভ্ৰমণসূচীৰে কালি মাজুলীলৈ যোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে আজি পুৱা গড়মূৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামী সামৰিক চিকিৎসালয়ত এটা ব্লাড বেংক আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব। তাৰ পাছতে মুখ্যমন্ত্ৰীয়ে জেংৰাইমুখ ক্ৰীড়া প্ৰকল্পৰ খেলপথাৰত 28খন বিশুদ্ধ খোৱাপানী যোগান আঁচনি উন্মোচন কৰি নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰিব। মুখ্যমন্ত্ৰীয়ে আজি 25 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিবলগীয়া ব্ৰহ্মপুত্ৰ বৰ্ডৰ মাজুলী জিলা বিজ্ঞান প্ৰযুক্তি কেন্দ্ৰ তথা তাৰকাগৃহৰ আধাৰশিলা স্থাপন কৰিব। অসম চৰকাৰে জল জীৱন অভিযান আঁচনিৰ অধীনত অহা বছৰ 31 মাৰ্চৰ ভিতৰত ৰাজ্যৰ 1 কোটি জনসংখ্যা সামৰি ঘৰে ঘৰে খোৱাপানী যোগান ধৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি মাজুলীত জল জীৱন অভিযানৰ এখন মাণ্ডলিক পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰি এই কথা প্ৰকাশ কৰিছে। বৈঠকত মুখ্যমন্ত্ৰীয়ে জল জীৱন অভিযানৰ অধীনত ঘৰে ঘৰে বিশুদ্ধ খোৱাপানী যোগানৰ বাবে গ্ৰহণ কৰা কাৰ্য ব্যৱস্থাৰো খতিয়ান লয়। আনহাতে মুখ্যমন্ত্ৰীয়ে জলসম্পদ বিভাগক মাজুলীৰ মথাউৰিবোৰৰ বিভিন্ন দিশ চোৱা চিতা কৰাৰ লগতে মথাউৰিসমূহ শক্তিশালী কৰাৰ উদ্দেশ্যে এটা বিশেষজ্ঞৰ গোট গঠন কৰিবলৈ বিভাগটোক নিৰ্দেশ দিছে। তেওঁ মাজুলী, যোৰহাট, লখিমপুৰ আৰু ধেমাজি জিলাত এই অভিযানৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰি সকলোকে সন্মিলিত মনোভাৱেৰে অগ্ৰসৰ হ'বলৈ আহ্বান জনাইছে। তেওঁ কৈছে যে মাজুলীয়ে বহু প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছে। তেওঁ এখন সুন্দৰ মাজুলী গঢ় দিয়াৰ বাবে ইতিবাচক দৃষ্টিভংগীৰে আগবাঢ়িবলৈ সকলোৰে প্ৰতি আহ্বান জনায়। সমগ্ৰ দেশৰ লগতে অসমতো কালিৰে পৰা ধৰ্মীয় পৰম্পৰা আৰু উলহ মালহেৰে পালন কৰা মহাশিৱৰাত্ৰিৰ কাৰ্যসূচী আজিও অব্যাহত আছে। ফাগুন মাহৰ কৃষ্ণা চতুৰ্দশী তিথিত পালন কৰি অহা এই মহাশিৱৰাত্ৰিত অশুভ শক্তি বিনাশকাৰী ভগৱান শিৱক পূজা অৰ্চনা কৰা হয়।
শিৱৰাত্ৰি উপলক্ষে ৰাজ্যৰ উল্লেখযোগ্য ঐতিহাসিক মন্দিৰ দেৱালয়সমূহৰ লগতে সৰু বৰ সকলো শিৱ মন্দিৰ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে। মন্দিৰ দেৱালয়সমূহত কালি মাজনিশালৈকে ভক্ত দৰ্শনাৰ্থীৰ ভিৰ পৰিলক্ষিত হয়। শিৱসাগৰৰ ঐতিহ্যমণ্ডিত শিৱদৌলত চাৰিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে পালন কৰা মহাশিৱৰাত্ৰি পূজা আৰু আন্তঃৰাষ্ট্ৰীয় শিৱ মহোৎসৱত জনসমাগম অব্যাহত আছে। আহোম স্বৰ্গদেৱ শিৱসিংহৰ দিনত নিৰ্মাণ কৰা এই শিৱদৌলৰ প্ৰতিষ্ঠা কালৰে পৰাই শিৱ পূজা আৰু আৰাধনা অবিৰতভাৱে অব্যাহত আছে। ৰাজ্যৰ আন আন বিভিন্ন শিৱ মন্দিৰ দেৱালয় আদিৰ লগতে তেজপুৰৰ ঐতিহ্যমণ্ডিত মহাভৈৰৱ মন্দিৰ, গুৱাহাটী শুক্ৰেশ্বৰ দেৱালয়, বশিষ্ঠ উমানন্দ লংকেশ্বৰ আদিত, দেৰগাঁৱৰ নেঘেৰিটিং শিৱ মন্দিৰ, বেলচৰৰ বিল্লেশ্বৰ দেৱালয়, শিঙৰিৰ গুপ্তেশ্বৰ দেৱালয়, ওদালগুৰি জিলাৰ তাম্ৰেশ্বৰ দেৱালয়, মুক্তেশ্বৰী থান, উত্তৰ লখিমপুৰৰ প্ৰসিদ্ধ শিৱ মন্দিৰৰ লগতে কামৰূপ জিলাৰ ৰঙিয়া, কমলপুৰ, হাজো, শুৱালকুছি, বিজয়নগৰ আদিতো পৰম্পৰাগত কাৰ্যসূচীৰে মহাশিৱৰাত্ৰি উদযাপন কৰা হৈছে। নগাঁও জিলাৰ ঐতিহ্যমণ্ডিত শিৱথানৰ লগতে জিলাখনৰ বিভিন্ন ঠাইত থকা সৰু বৰ শিৱ মন্দিৰসমূহতো অগণন ভক্তই ভিৰ কৰা পৰিলক্ষিত হৈছে। যোৰহাটৰ বুঢ়ীগোসাঁনী দৌল, হাতীগড় দেৱালয়তো বিস্তৃত কাৰ্যসূচীৰে মহাশিৱৰাত্ৰি পালন কৰা হৈছে। ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে কৈছে যে বৰ্তমান নৰেন্দ্ৰ মোদীৰ নেতৃত্বৰ কেন্দ্ৰীয় চৰকাৰৰ অধীনত ভাৰত আৰু বাংলাদেশৰ মাজৰ পাৰস্পৰিক দ্বিপাক্ষিক সম্পৰ্ক অধিক উন্নত হৈছে আৰু ইয়াৰ দ্বাৰা ত্ৰিপুৰাই সৰ্বাধিকভাৱে লাভান্বিত হৈছে। কালি আগৰতলাত এটা পৰ্যটন মহোৎসৱৰ অনুষ্ঠানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে যোৱা বছৰটোত দুয়োখন দেশৰ মাজত স্বাক্ষৰিত চুক্তি কেইখনৰ জৰিয়তে বিশেষকৈ তেওঁৰ ৰাজ্য ত্ৰিপুৰা পৰ্যটন আৰু বাণিজ্যৰ ক্ষেত্ৰত আৰু অধিক লাভান্বিত হ'ব। ইয়াৰ উপৰিও বাংলাদেশৰ চট্টগ্ৰাম বন্দৰৰ যোগেদি উত্তৰ পূৰ্বাঞ্চললৈ বয় বস্তুৰ সৰবৰাহৰ ক্ষেত্ৰতো আৰু অধিক সুচল পৰিৱেশৰ সৃষ্টি হৈছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি এক চমু অৱলোকন উৎপল কুমাৰ দাসৰ পৰা। অসম চুক্তিৰ ছয় নম্বৰ দফা, বিটিএডি কেন্দ্ৰিক ৰাজনীতি, বাঁহ আৰু কয়লাৰ চোৰাং বেহা, ৰাজ্যত গৰাখহনীয়াৰ প্ৰকোপ আদি বিভিন্ন প্ৰসংগই আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহত শীৰ্ষস্থান লাভ কৰা পৰিলক্ষিত হৈছে। অসম চুক্তিৰ ছয় নম্বৰ দফাক কেন্দ্ৰ কৰি বিপ্লৱ কুমাৰ শৰ্মা সমিতিৰ প্ৰতিবেদনৰ প্ৰসংগৰে দৈনিক অসম, আমাৰ অসম আৰু আছাম ট্ৰিবিউন কাকতে আজিও প্ৰধান বাতৰি পৰিৱেশন কৰিছে। ধুবুৰী কোকৰাঝাৰ সীমান্তৰ পৰ্বতঝৰাৰ পৰা বাঁহৰ অবৈধ ব্যৱহাৰৰ বিষয়টোক লৈ অসমীয়া প্ৰতিদিন কাকতৰ আজিৰ প্ৰধান বাতৰিৰ শিৰোনাম, বহিৰাজ্যলৈ ট্ৰাকে ট্ৰাকে মহামায়াৰ চোৰাং বাঁহ। আনহাতে দৈনিক জনমভূমিত দিছপুৰৰ নিৰ্দেশতে তিনিচুকীয়াত কয়লাৰ লুণ্ঠন শীৰ্ষক এটা বাতৰিয়ে প্ৰধান বাতৰি স্থান লাভ কৰিছে। ছেণ্টিনেল কাকততো কয়লা চিণ্ডিকেটৰ প্ৰসংগৰে প্ৰধান বাতৰি প্ৰকাশ পাইছে। নিয়মীয়া বাৰ্তা কাকতে ইউ জি ব্ৰহ্মৰ সংগত প্ৰমোদ বড়ো আৰু অসমীয়া খবৰ কাকতে ৰঞ্জন দৈমাৰীৰ মুক্তিৰ দাবীৰ প্ৰসংগৰে এন ডি এফ বিৰ বিজয় উৎসৱ বাতিল শীৰ্ষক এটা বাতৰিক আজিৰ প্ৰধান বাতৰি স্থান দিছে। দৈনিক অগ্ৰদূত কাকতত বৰপেটাৰ বাঘবৰৰ ভয়াৱহ খহনীয়া প্ৰসংগৰে নিশাতে উচন গাঁৱৰ পিছত গাঁও শীৰ্ষক এটা বাতৰি প্ৰধান বাতৰি হিচাপে পৰিৱেশন কৰিছে। কাকতসমূহৰ অন্যান্য বাতৰিৰ ভিতৰত আছে ৰাজ্যজুৰি শিৱৰাত্ৰি উদযাপন, উত্তৰ প্ৰদেশৰ পাহাৰত 3,000 টন সোণৰ বৃহত্তম খনি, গুৱাহাটীত চাৰ্জিল ইমামক মাৰাথান জেৰা ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন। পৰৱৰ্তী বাতৰি শুনক প্ৰিয়ব্ৰত হাজৰিকাৰ পৰা। ধন্যবাদ উৎপল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ জৰিয়তে ওড়িশাত হ'বলগীয়া প্ৰথম খেলো ইণ্ডিয়া বিশ্ববিদ্যালয় ক্ৰীড়া মহোৎসৱৰ শুভাৰম্ভ কৰিব। এই উপলক্ষে কটকৰ জৱাহৰলাল নেহৰু ইনডোৰ ষ্টেডিয়ামত এটা আকৰ্ষণীয় অনুষ্ঠানৰ আয়োজন কৰা হৈছে। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰ অনুযায়ী অহা 24 ঘণ্টাত ৰাজ্যৰ কেতবোৰ অঞ্চলত আকাশ আংশিকভাৱে মেঘাচন্ন হৈ থাকিব। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 30 ডিগ্ৰী আৰু সৰ্বনিম্ন 18 ডিগ্ৰী চেলচিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটামান থুৰতে আকৌ এবাৰ পঢ়ি দিছো। নদীদ্বীপ মাজুলীক পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰ হিচাপে গঢ়ি তোলাত গুৰুত্ব দি জিলাখনত ৰাজ্য চৰকাৰে বিভিন্ন অভিলাষী আঁচনি ৰূপায়ণ অব্যাহত ৰাখিছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰকাশ। অহা বছৰৰ 31 মাৰ্চৰ ভিতৰত অসম চৰকাৰৰ দ্বাৰা ৰাজ্যৰ 1 কোটি জনসংখ্যাক সামৰি ঘৰে ঘৰে খোৱাপানী যোগানৰ লক্ষ্য নিৰ্ধাৰণ আৰু সমগ্ৰ দেশৰ লগতে অসমতো ধৰ্মীয় পৰম্পৰা আৰু উলহ মালহেৰে পালন কৰা মহাশিৱৰাত্ৰি আজিও অব্যাহত। আমাৰ আজিৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।